नमस्कार, मैं ধনতি দাস। आशा करिछो सकलो भाले आछे। आज भिडिओटो बनालो एटा कारण, जोआकालि मोर ধনতি দাস अफिशियल यूट्यूब चेनेल तो 50,000 सब्सक्राइबार अतिक्रम करिछे आरु मोर खूब भाल लागिछे। आपोनालोके मोक किमानबोर मरम दिया कारणे, आगते मोर गीतबोर कैलाश दरार दादा चेनेलत आपलोड करिछिलो आरु ধনতি দাস अफिशियल चेनेलतो खोला बेसिदिन हुआ नाछिले। আৰু আপোনালোকে ইমান কম দিনৰ ভিতৰত মোক কিমানবোৰ মৰম দিছে, তাৰ কাৰণে মই আপোনালোকক বহুত বহুত মৰম আৰু ভালপোৱা জনাইছোঁ আৰু বহুত বহুত ধন্যবাদ জনাইছোঁ। আশা কৰিছোঁ আগলৈ আপোনালোকে মোক এনেদৰে মৰম আৰু আশীৰ্বাদ কৰিব বুলি। এইবছৰ মই অসমীয়া গান কৰিব নোৱাৰিলোঁ মোৰ অলপ ঘৰুৱা প্ৰব্লেমৰ কাৰণে। বহুতখিনি অসমীয়া গান আৰু ভিডিঅ' পেণ্ডিঙত আছে, কৰি থোৱা আছে, ৰিলিজ কৰিব পৰা নাই। মই 4 মাহ দিন মই অলপ অসুস্থ আছিলোঁ শাৰীৰিক আৰু মানসিকভাৱে, আৰু গানৰ কাম কৰিব পৰা নাছিলোঁ। এতিয়া মই অলপ অকণমান সুস্থ হৈছোঁ আৰু যিখিনি কাম মই আধৰুৱা হৈছে এতিয়া মই সেই কামবোৰ সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম। আৰু অহা 14 তাৰিখে মোৰ চুপুমণি এলবামৰ এটি গীত আপোনালোকৰ মাজলৈ আগবঢ়াই দিম। আৰু আপোনালোকে গীতটি শুনিব, কেনে পালে কমেণ্টত জনাব, আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু এইবছৰ 2টি গীত আপোনালোকে ইতিমধ্যে শুনিছে, এ মিনি থি আৰু এ গৰি। আপোনালোকে খুব সুন্দৰভাৱে গীত দুটি আঁকোৱালি লৈছে, মৰম কৰিছে, তাৰ কাৰণে মই আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু মই আশা কৰিছোঁ আগলৈ আপোনালোকে মোক এনেদৰে মৰম আৰু আশীৰ্বাদ কৰিব বুলি। তো 14 তাৰিখে আপোনালোকৰ মাজলৈ আহি আছে চুপুমণি থি। আপোনালোকে চুপুমণি থি শুনিবৰ কাৰণে মোৰ ধনতি দাস অফিচিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো দবাই দিব। ধন্যবাদ।